Hello guys, welcome back to my channel. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে আৰু মোৰ ভালেই। তো আজিৰ ভিডিওটো আৰম্ভ কৰিব ওলাইছো। আজিৰ ভিডিওটোত মই এটা ৰেচিপি শেয়াৰ কৰিম আৰু বহুদিন একো ৰেচিপি শেয়াৰ কৰা হোৱা নাই। তো আজি ভিডিওটো স্পেশাল হ'ব মোমো বনাবলৈ গৈ আছো, কিন্তু মই নবনাও, মোৰ কাজিন ব্ৰাদাৰ আহিছে আৰু সি আপোনালোকে জিএছ ৰোডত কেৰিবেৰী ৰেষ্টুৰেণ্টখনত গৈছে নে নাই, তাৰে সি হেড কুক হয় আৰু সি আহিলে মই কিবা নহয় কিবা এটা ফৰমাইজ কৰোৱে, ইটো লাগে সিটো লাগে বনাই দিব কওঁ। তো আজি তাক মই কৈছোঁ যে উইদাউট চয়া চচ আৰু আজিনি মটৰ মোক মোমো লাগে, কাৰণ মই আজিনি মটৰ খাব নোৱাৰোঁ। তো মই কৈছোঁ যে মোক ম'ম' তেনেকৈ বনাই দিব লাগিব, কাৰণ মই বাহিৰৰ পৰা অনা ম'ম' চাওমিন এইবোৰ খাব নোৱাৰোঁ, গতিকে বনাই দিব লাগিব। তো সি ক'লে যে অ'কে বনাই দিম। তো আজি ম'ম' বনাব আৰু ঠাণ্ডা বতৰত গধূলি টাইমত ম'ম' খাব পাৰিলে কি লাগে আৰু কিমান মজা লাগে। তো আজি বনাব। তো ম'ম' বনাবলৈ কি লাগিব, কেনেকৈ বনাব আপোনালোকক মই দেখুৱাম, কিন্তু আমাৰ ম'ম' ষ্টেণ্ডটো নাই। তো ম'ম' ষ্টেণ্ডটো নোহোৱাকৈও ম'ম' বনাব পাৰি। তো কেনেকৈ বনালে কি কৰিলে ভিডিঅ'টোত আপোনালোকক দেখুৱাম। তো ভিডিঅ'টো শেষলৈ চাব। এয়া পিঁয়াজখিনি 2 ঘণ্টামান আগতে কাটি থোৱা হৈছিলে আৰু ইয়াৰ পৰা পানীটো এনেদৰে বনোৱাৰ সময়ত আটি পেলাব লাগিব পানীটো পিঁয়াজৰ পৰা। আৰু বিশেষ একো বস্তু নালাগে ম'ম' বনাবলৈ। এয়া পিঁয়াজখিনি ধুনীয়াকৈ আটি ল'লে ভাইটিয়ে, আৰু লগতে আদা আৰু জলকীয়া, আৰু লগত লাগিব ধনিয়া হ'লে এনেও সোৱাদ লাগে খাবলৈ, নহয়নে? আৰু এনেদৰে সি পিঁয়াজ আদা জলকীয়া গোটেইখিনি মিক্স কৰিলে। আৰু এয়া চাওক চিকেনখিনি ই সৰু সৰুকৈ কি ধুনীয়াকৈ কাটি লৈছে, আৰু মিহি হৈ গ'লে ম'ম'টো খাবলৈ টেষ্টি হৈ যায়। তো এনেদৰে চিকেনখিনি কাটি আকৌ এনেদৰে মাৰি লৈছে অলপ টাইম। আৰু কিমান স্পীডত কিমান ধুনীয়াকৈ কৰে, আৰু ব্লেক পেপাৰ আৰু ৰিফাইন লগতে সোৱাদ অনুসৰি নিমখ ল'ব, লৈ ধুনীয়াকৈ এইখিনি 15 মিনিটমান সময় মাৰিব লাগিব, আটা মৰা দি মাৰি ল'ব লাগিব। আৰু এনেদৰে মিক্স কৰি ল'লে ম'মৰ সেইটো খাই খুব ভাল লাগে। আৰু লগতে আটাটো মাৰি থৈ দিব লাগিব, এনেদৰে আটাটো মাৰি অলপ টাইম থৈ দিব লাগে প্লাষ্টিকত সোমাই। এয়া প্লাষ্টিকত সোমাই থ'লোঁ। লগতে বিলাহী আৰু জলকীয়াটো বইল হ'বলৈ দিছিলোঁ চাটনিৰ কাৰণে। আৰু এনেকৈ সৰু সৰুকৈ ম'মৰ শ্বেপ দিবলৈ সৰু সৰুকৈ বনাই লোৱা হৈছে। আৰু এনেদৰে বেলি লৈ ভিতৰত ইনগ্ৰিডিয়েণ্টখিনি দি শ্বেপ দি গৈছে। আমাৰ যিহেতু ম'ম' ষ্টেণ্ডটো নাই, গতিকে এনেদৰে এইখনতে বনালে, আৰু লগতে ইয়াতে ৰিফাইন অইল সানি লৈছে ষ্টেণ্ডখন, নহ'লে ম'ম'টো লাগি ধৰিব। আৰু এনেদৰে ধুনীয়াকৈ সি শ্বেপ দি এটা এটাকৈ বনাই গ'ল। ভালেই হ'ল, শিকি ল'লোঁ ন বনাব লাগিব। আৰু এয়া চাওক ধুনীয়াকৈ এইটোতে আমি বইল হ'ব দিম, গৰম পানী হ'বলৈ দিছোঁ। তাৰ ওপৰত আমি ষ্টেণ্ডটো এনেদৰে বহাই দিছোঁ, লগতে ঢাকি দিছোঁ। এনেদৰে ঢাকি দিলে ম'ম'টো ধুনীয়াকৈ হৈ যায়। এয়া চাওক ম'ম' হৈ আছে, আৰু দুবাৰ বইল কৰিব লাগিব, যিহেতু চিকেনটো অলৰেডি বইল কৰি লোৱা নাছিলোঁ। আৰু এয়া হৈ গ'ল ম'ম' ৰেডি। চাওক ৰেচিপিটো কেনে পালে জনাবচোন। আৰু ম'ম' খাই বহুত বেছি টেষ্টি লাগিছে। আজিনি মটৰ আৰু চয়া চচ যে দিয়া নাই, এনেকুৱা ফিলেই হোৱা নাই, ইমান টেষ্টি লাগিছে এনেকৈও বনাই খাই। আৰু আপোনালোকে নিশ্চয় ট্ৰাই কৰিব। ঠাণ্ডা বতৰত ম'ম' ঘৰতে বনাই খাব, ঘৰত বনোৱাটো বেছি ভাল ন। আৰু আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ ভিডিঅ'বোৰ নতুনকৈ চাইছে যদি ভাল পায় ছাবস্ক্ৰাইব কৰিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।